কি হৈছে মানে এই কিবা খাইছিলোঁ আমি তাতে দোকান এখন গৈছিল বুট চুট খাইছিলোঁ এনেকুৱা আপেল চাপেল কিবা কিবি এই খোৱাৰ পিছৰ পৰা এনেকুৱা হৈছে আৰু কিমানমান বাদ হৈছে হৈছে 6-7টামানত মানে কালি আমাৰ ওচৰতে এখন দোকান ল'লে কাঠৰ মিলৰ দোকান তাত মানে আমাক মাতিছিলে আমি বাবু মাইনা মই আহিছিলোঁ মানে তাত মানে প্ৰসাদ দিছিলে চাহ দিছিলে আমি চাহ তাহ খোৱা নাই প্ৰসাদখিনি লৈ কিনে আমি মানে আহিলোঁ আৰু তাৰপিছত তাই মানে বুট খাইছিল তাত বুট আৰু আপেল এক পিচ খাইছিল তিনিটা 3:45 মানৰ পৰা তাৰ মানে পেটৰ মানে লেট্ৰিন হৈ আছে।